নমস্কাৰ মই অংকিতাই আপোনালোক সকলোকে আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ একে ক্ৰিয়েচনছত পুনৰবাৰ স্বাগতম জনাইছো আশা কৰিছো আপোনালোক সকলোৱে ভালে আছে পূজা উপলক্ষে আজি আপোনালোকলৈ ভোগ খিচিৰি ৰেচিপি লৈ আহিছো খুবেই সহজভাৱে আৰু সিম্পলকৈ বনোৱা নিৰামিষ খিচিৰি ৰেচিপি এটা যিকোনো পূজা বা উৎসৱ বুলি ক'লে খিচিৰিৰ কথা আমাৰ মনলৈ আহে নহয় জানো আৰু খিচিৰি নিশ্চয় সকলোৰে প্ৰিয় হয় মোৰো খুবেই প্ৰিয় যিকোনো পূজা বা উৎসৱত এই ধৰণে আমি ঘৰতেই খিচিৰি তৈয়াৰ কৰিব পাৰো আশা কৰিছো আপোনালোকে আজিৰ এই ৰেচিপিটো ভাল পাব গতিকে আহকচোন বনাবলৈ আৰম্ভ কৰো খিচিৰি বনাবলৈ প্ৰথমতে আমাক লাগিব চাউল আৰু দাইল তাত মই 1 কাপ জহা চাউল লৈছো জহা চাউল দি বনালে খিচিৰিৰ সোৱাদটো বেছি ভাল হয় আৰু লৈছো 1 কাপ মগু দাইল চাউল আৰু দাইলৰ পৰিমাণ আপুনি প্ৰয়োজন অনুসৰি ল'ব পাৰে আৰু এয়া যেহেতুকে মই ভোগ চাউল লৈছো গতিকে চাউল আৰু দাইলৰ পৰিমাণটো সম পৰিমাণত দিছো কিন্তু বেলেগ চাউল ললে দাইলৰ পৰিমাণটো চাউলতকৈ অলপ বেছি হ'ব লাগে চাউল আৰু দাইলখিনি এতিয়া ভালদৰে ধুই লম যদি আপুনি বিচাৰে তেতিয়া হলে মগু দাইলখিনি শুকানকৈ অলপ ভাজি ল'ব পাৰে শুকান কেৰাহী এটাত দি পেলাই 4-5 মিনিট মান সময় অলপ ৰঙচুৱা পৰালৈকে ভাজি ল'ব পাৰে তাৰ পিছত ইয়াত মই লৈছো 2টা ইলাচি 5টা লং এটা সৰু ডালচিনিৰ টুকুৰা 4টা কেঁচা জলকীয়া 2টা শুকান জলকীয়া অলপ নৰসিংহৰ পাত আৰু 2খিলা তেজপাত লৈছো আৰু লৈছো সৰু এটুকুৰা আদা সবজিৰ ভিতৰত মই লৈছো 2টা আলু অলপ ৰঙালাও এটা বিলাহী লৈছো আৰু এটা ফুলকবি লৈছো সবজি বা পাচলিখিনি আপুনি যিকোনো পছন্দ মতে ল'ব পাৰে চাউল আৰু দালিখিনি ভালদৰে ধুই লৈ এইখিনি মই 10 মিনিটৰ কাৰণে পানীত তিয়াই থৈ দিছো পানীখিনি ভালদৰে নিগৰিবলৈ এই ধৰণে মই থৈ দিছো তাৰ পিছত এতিয়া গৰম কেৰাহী এটাত জোখমতে ৰিফাইন তেল দি দিছো তেলৰ পৰিমাণটো আপুনি প্ৰয়োজন অনুসৰি লৈ ল'ব ইয়াত আপুনি যিকোনো খোৱা তেল ল'ব পাৰে আৰু তেলৰ হলনি ঘি ব্যৱহাৰ কৰিব পাৰে এতিয়া প্ৰথমতে মই সবজিখিনি অলপ ৰঙচুৱা পৰালৈকে ভাজি লম তেল গৰম হোৱাত ইয়াত মই প্ৰথমে আলুখিনি দি দিছো ইয়াত মই আধা চামুচ মান হালধি গুৰি দিছো আৰু অলপ নিমখ দি দিম তাৰ পিছত এইখিনি ভাজি লম লো টু মিডিয়াম জুইত ৰাখি সবজিখিনি অলপ ৰঙচুৱা পৰালৈকে ভাজি লম আলুখিনি ভজা হৈ গল গতিকে এইখিনি এতিয়া নমাই লম সবজিখিনি অলপ ভাজি ললে ভাল হয় তেতিয়া কেঁচা ভাৱটো নাথাকে আৰু খিচিৰিৰ সোৱাদটো বহুত ভাল হয় যদি আপুনি ভাজিব নিবিচাৰে তেতিয়া হলে সবজিখিনি একেলগে পিছত দি দিব পাৰে আলুখিনি ভজাৰ পিছত ফুলকবিখিনিও একে ধৰণে ভাজি লম গোটেইখিনি মই একেলগতে ভজা নাই বেলেগে বেলেগে ভাজি লৈছো এইখিনি সবজিৰ বাহিৰেও আপুনি গাজৰ মটৰ বা বিন ইত্যাদি যিকোনো আপোনাৰ পছন্দৰ সবজি দিব পাৰে ফুলকবিখিনি ভজা হৈ গৈছে এইখিনিও নমাই লৈছো তাৰ পিছত ৰঙালাওখিনি ভাজি লম সবজিখিনি ভাজি লোৱা হৈ গল এইখিনি এতিয়া সাইডত থৈ দিম কেৰাহী যেহেতুকে গৰম হৈয়ে আছে এতিয়া মই আৰু অলপ তেল দি দিছো তেলখিনি গৰম হোৱাত ইয়াত মই ফুৰণৰ কাৰণে দিছো অলপ পাঁচফুৰণ আৰু দিছো অলপ গোটা জিৰা আৰু পাঁচফুৰণ দিলে সোৱাদটো বহুত ভাল হয় তাৰ পিছত কেঁচা জলকীয়া শুকান জলকীয়া ইলাচি লং ডালচিনি তেজপাত আটাইখিনি তেলত দি দিছো কেঁচা জলকীয়া আৰু শুকান জলকীয়াখিনি মই মাজেৰে ফালি দিছো এইখিনি তেলত দি দিয়াৰ লগে লগে ধুনীয়া সেন্ট এটা ওলাইছে খুব ভাল লাগে নৰসিংহ পাতখিনি অলপ সৰুকৈ কাটি দিছো লো ফ্লেমত ৰাখি এইখিনি অলপ ভাজি লৈছো তাৰ পিছত এতিয়া চাউল আৰু দাইলখিনি ভাজি ল'ব লাগিব গতিকে এইখিনি মই কেৰাহীত দি দিছো পানীখিনি ভালকৈ শুকাই গৈছে গোটেইখিনি ভালদৰে মিহলি কৰি লৈছো আৰু মিডিয়াম জুইত ৰাখি এইখিনি ভাজি লম অলপ ৰঙচুৱা পৰালৈকে ভাজিব লাগিব মই থেতেলি লোৱা আদাখিনি ফুৰণত দিব পাহৰিছো গতিকে এতিয়া এনেকৈ দি দিম মাজত অকণমান তেল দি দিম তেলখিনি অলপ গৰম কৰি লৈ ইয়াত আদাৰ পেষ্টখিনি দি দিম
আদাখিনি এনেকৈ দিব পাৰে আৰু ফুৰণত দিলে বেছি ভাল হয়, কিন্তু যিহেতু মই ভিডিঅ' কৰি আছোঁ আৰু অলপ লৰালৰি হৈছে সেইকাৰণে পটককৈ পাহৰি গ'লোঁ। এইখিনি অলপ ভাজি লৈ ইয়াত এতিয়া সৰুকৈ কাটি লোৱা বিলাহীখিনি দি দিছোঁ। এতিয়া দিছোঁ এচামুচ হালধি গুড়ি আৰু 2 চামুচ নিমখৰ পৰিমাণটো আপুনি সোৱাদ অনুসৰি দিব পাৰে। প্ৰথমতে মই 2 চামুচ দিছোঁ, যদি প্ৰয়োজন হয় পিছত আৰু অকণমান দি দিম। আৰু যিহেতু এয়া ভোগ খিচিৰি হয়, ইয়াত আমি পিঁয়াজ আৰু নহৰু ব্যৱহাৰ নকৰোঁ। পিঁয়াজ আৰু নহৰু দিয়া নহয়, গতিকে আদা অকণমান দিলে সোৱাদটো ভাল হয়। আৰু ইয়াত মই দিছোঁ অলপ ধনিয়া গুড়ি, অলপ জিৰা গুড়ি, অলপ জালুক গুড়ি আৰু দিছোঁ সামান্য পৰিমাণত ৰঙা জলকীয়া গুড়ি। সোৱাদৰ কাৰণে মই গুড়ি মছলা অলপ দি দিছোঁ। আপুনি সোৱাদ অনুসৰি বা পচন্দ অনুসৰি মছলাখিনি দিব পাৰে। আৰু যদি মছলা দিব নিবিচাৰে তেতিয়াহ'লে নিদিলেও কোনো কথা নাই। চাউল আৰু দাইলখিনি আমাৰ প্ৰায় ভজা হৈ গৈছে। মছলাখিনি দিয়াৰ পিছত আৰু অকণমান ভাজি লৈছোঁ। তাৰপিছত ইয়াত আমি পানী দিব লাগিব। যিটো কাপেৰে মই চাউল আৰু দাইলখিনি জুখিছিলোঁ, একেটা কাপেৰে এতিয়া পানীখিনিও দি দিম। ইয়াত মই গৰম পানী ব্যৱহাৰ কৰিছোঁ। অলপ পানী গৰম কৰি ল'ব আৰু গৰম পানী দিলে বেছি ভাল হয় আৰু সোনকালে চাউল আৰু দাইলখিনি সিজিব। প্ৰথমে ইয়াত মই 4 কাপ গৰম পানী দিছোঁ। যদি প্ৰয়োজন হয় পিছত আৰু অকণমান দি দিম। পানী দি পেলাই এইখিনি ভালদৰে মিহলি কৰি দিছোঁ। মিডিয়াম জুইত ৰাখি এইখিনি ঢাকনিৰে ঢাকি দিম আৰু উতল অহালৈকে হ'বলৈ দিম। জুইটো বেছি বঢ়াই নিদিব, নহ'লে তলিত লাগি যাব পাৰে। আৰু মাজে সময়ে এইখিনি হেতাৰে এনেকৈ লৰাই থাকিব। এইখিনি উতল আহিছে। এটা উতল অহাৰ পিছত এতিয়া ভাজি লোৱা চব্জিখিনি দি দিছোঁ। চব্জিখিনি মই আগতেই দি দিয়া নাই, কাৰণ বেছি সিজিলে এইখিনি একেবাৰে গলি যাব পাৰে। সাধাৰণতে আমি প্ৰেছাৰ কুকাৰতহে খিচিৰি বনাওঁ, কিন্তু আজি মই কেৰাহীত এনেকৈ বনাইছোঁ। কেৰাহীত বনালেও বহুত ভাল হয়। পানীখিনি শুকাইছে আৰু এইখিনিও সিজিছে, কিন্তু কনচিষ্টেঞ্চিটো মিলাবলৈ ইয়াত মই আৰু 2 কাপ গৰম পানী দি দিছোঁ। আপোনালোকে বহুতে ভাবিব পাৰে কেৰাহীত বনালে বেয়া হ'ব নেকি, নিসিজিব নেকি, কিন্তু আপুনি চিন্তা কৰিব নালাগে। কেৰাহীত বনালেও একেই সোৱাদ হয় আৰু বহুত ভাল হয় আৰু ধুনীয়াকৈ গোটেইখিনি সিজি যায়। যোনটো প্ৰচেছত মই বনাইছোঁ, যি ধৰণে আপোনালোকক বনাই দেখুৱাইছোঁ, একেই ধৰণে আপোনালোকেও বনাব। এয়া চাওক, খিচিৰি আমাৰ প্ৰায় ৰেডি হৈছে। মিডিয়াম জুইত ৰাখি এইখিনি সিজিব দিছোঁ। চব্জিখিনিও ভালকৈ সিজিছে। আপোনালোকে দেখি নিশ্চয় ধৰিব পাৰিছে কিমান ধুনীয়া হৈছে আৰু দেখি খাওঁ খাওঁ লাগিছেনে বাৰু? খিচিৰি কাৰ কাৰ প্ৰিয় হয় কমেণ্ট কৰি নিশ্চয় জনাব। এতিয়া শেষত ইয়াত মই আৰু এচামুচ নিমখ দিছোঁ আৰু এতিয়া দিছোঁ সৰুকৈ কাটি লোৱা অলপ ধনিয়া পাত। দুটা কেঁচা জলকীয়া মাজেৰে ফালি দিছোঁ। এইবাৰ পূজাত আপোনালোকেও এই ধৰণে খিচিৰি বনাব আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। এয়া খাবলৈ বহুত বেছি টেষ্টি হয়। একেবাৰে শেষত দিছোঁ আটাইতকৈ সোৱাদ ভৰা ইনগ্ৰিডিয়েণ্ট, সেয়া হৈছে ঘিউ। 2 চামুচ ঘিউ মই দি দিছোঁ। শেষত এনেকৈ ঘি, ধনিয়া পাত আৰু কেঁচা জলকীয়া দিলে খিচিৰিৰ সোৱাদটো দুগুণ বাঢ়ি যায় আৰু খাই বহুত বেছি ভাল লাগে। আৰু দেখিছে খিচিৰিখিনি প্ৰেছাৰ কুকাৰত নিদিয়াকৈ কেৰাহীতেই ধুনীয়াকৈ হৈ গ'ল। যদি আপুনি বিচাৰে প্ৰেছাৰ কুকাৰতো দিব পাৰে, কিন্তু এনেকৈ খোলাকৈ খিচিৰি বনালে বেছি ভাল হয়। খিচিৰিৰ টেক্সচাৰটো বহুত ধুনীয়া হয়। এই ধৰণে খিচিৰি বনালে খাবলৈ বহুত টেষ্টি হয়। আপোনালোকে এবাৰ হ'লেও ট্ৰাই কৰি চাব। এই ধৰণে বনালে সকলোৱে খাই নিশ্চয় বহুত ভাল পাব। গতিকে পূজাৰ বাবে ৰেডি হৈ গ'ল খুবেই টেষ্টি ভোগ খিচিৰি। দেখিছেনে, ইমান সহজতে আৰু কম সময়ৰ ভিতৰত টেষ্টি ভোগ খিচিৰি আমি ঘৰতেই বনাব পাৰোঁ। কেনেকুৱা পালে আজিৰ এই ৰেচিপিটো? আশা কৰিছোঁ আপোনালোকে ভাল পালে। আৰু এই ধৰণে যদি আপুনি কেতিয়াও বনাই খোৱা নাই তেতিয়াহ'লে এবাৰ হ'লেও বনাই ট্ৰাই কৰি চাব আৰু কেনেকুৱা পায় মোক জনাবলৈ নাপাহৰিব। আৰু ভিডিঅ'টো প্লিজ লাইক কৰিব, সকলোলৈকে শ্বেয়াৰ কৰি দিব। আৰু যদি আপুনি আজি প্ৰথমবাৰ একে ক্ৰিয়েশ্যন চাই আছে তেতিয়াহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে বহুত বহুত ধন্যবাদ জনাইছোঁ। এই ধৰণে আপোনালোকৰ মৰম আশীৰ্বাদ দি যাব।
আৰু ভিডিঅ'বোৰ চাই থাকিব গতিকে আজিৰ ভিডিঅ'টো ইমানতে সামৰিছোঁ আন এটি নতুন ৰেচিপি ভিডিঅ'লৈ সোনকালে পুনৰ লগ পাম তেতিয়ালৈকে সকলোৱে সুস্থ থাকক সুখত থাকক হাঁহি থাকক বাই বাই